নমস্কাৰ, মই ডক্টৰ দিব্যজ্যোতি কলিতা। মই আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ কিডনী বাৰ্তাৰ দ্বিতীয়টো অধ্যায়লৈ। দ্বিতীয় অধ্যায়ত আমি কথা পাতিছিলোঁ কিডনী অসুখৰ বিভিন্ন পৰ্যায় আৰু আমি আমাৰ শৰীৰত কোনো ধৰণৰ কিডনী অসুখ আছে নেকি আমি কেনেধৰণে গম পাওঁ, তাৰ লক্ষণসমূহনো কি। মই দ্বিতীয় অধ্যায়টোতে কৈছিলোঁ যে আমি কথা পাতিম কিডনী অসুখ ধৰা পৰাৰ পাছত আমি কেনেধৰণে চিকিৎসা কৰা হয় তাৰ ওপৰত দুই এটা কথাৰ কথা পাতিম। আজি থলমূলতে মই কওঁ যে কিডনী অসুখ ধৰা পৰাৰ পাছত যদি ডক্টৰে আমাক কয় যে আমাৰ শৰীৰত কিডনী অসুখ এটা গা কৰি উঠিছে, তেনেক্ষেত্ৰত আমি কেইটামান বস্তু জনা খুবেই দৰকাৰী ৰোগীসকলে। গোটেই এজন কিডনী ৰোগীৰ ভৱিষ্যতটো কি হ'ব সেইটো ডিপেণ্ড কৰে তিনিটা ডিৰ ওপৰত। প্ৰথম ডিটো হ'ল ডায়েট, তেওঁ খোৱা বোৱা কেনেধৰণে খায়, খাদ্য প্ৰণালী কেনেকুৱা হ'ব লাগে। ছেকেণ্ড ডিটো খুবেই ইম্পৰ্টেণ্ট, যাক কোৱা হয় ডিচিপ্লিন, তেওঁৰ নিজৰ লাইফষ্টাইল, খোৱা বোৱা কেনেধৰণে মেইনটেইন কৰি ৰাখে, ডক্টৰৰ ওচৰত ফ'ল' আপ বা হেল্থ কেয়াৰৰ ফেচিলিটিছবিলাক কিমান ফ্ৰিকুৱেণ্টলি তেওঁ এভেইল কৰে। থাৰ্ডটো হ'ল ড্ৰাগ, আৰু চবতকৈ কম ইম্পৰ্টেণ্টে হয় দৰৱ। দৰৱে কিডনী ৰোগবিলাক ৰিভাৰ্ট কৰাটো খুব সহজতে দেখা নাযায়। তেনেক্ষেত্ৰত আৰু এটা প্ৰশ্ন আমি খুবেই কমনলি পাই থাকোঁ, সেইকেইটাৰ ওপৰত আমি আজি কথা পাতিম। তাৰে প্ৰথমটো হ'ল যে কিমান ক্ৰিয়েটিনিন হ'লে আমাৰ ডায়েলিচিছ কৰাৰ দৰকাৰ পৰে। দুই নম্বৰ প্ৰশ্নটো হ'ল ডায়েলিচিছ কৰিলে কি কৰিয়েই থাকিব লাগে নেকি। তিনি নম্বৰ প্ৰশ্নটো হ'ল ডায়েলিচিছ কৰা মানুহ এজনে সম্পূৰ্ণ সুস্থ এটা জীৱন কটাব পাৰেনে। আৰু চাৰি নম্বৰ, যদিও শুনিবলৈ অলপ বেয়া, বহুত মানুহে আমাক এনেকৈ সুধে যে এজন পেচেণ্ট যদি ডায়েলিচিছ কৰা পৰ্যায়লৈ পাই গৈ বা এন ষ্টেজ কিডনী ডিজিজ পাই গৈ তেওঁ জীৱনটো আৰু কিমান দিন বাকী থাকে। এইখিনি কথালৈ আমি আজি তৃতীয় অধ্যায়টো আগবঢ়াইছোঁ। প্ৰথম কথালৈ আহোঁ যে যদি চিকিডি বা ক্ৰনিক কিডনী ডিজিজ হয় আৰু লাহে লাহে ক্ৰিয়েটিনিনটো বাঢ়ি যায় আৰু এনে এটা পৰ্যায় আছে নেকি বা এনেকুৱা এটা লেভেল আছে নেকি যাৰ ওপৰত হ'লেহে আমি ডিচাইড কৰিম যে তেওঁ এতিয়া কোনোবা ধৰণৰ ৰিনেল ৰিপ্লেচমেণ্ট থেৰাপি, এতিয়া ধৰি লওক ডায়েলিচিছ হওক বা ট্ৰান্সপ্লাণ্ট হওক, তেনেকুৱা কৰাৰ পৰ্যায় এটা পালেহি। ক'ব গ'লে তেনেকুৱা এটা কোনো নিৰ্দিষ্ট ভেলু নাথাকে যাৰ ওপৰত হ'লে আমি ডায়েলিচিছ কৰিম। সেইটো প্ৰতিজন মানুহৰ কাৰণে বেলেগ বেলেগ হয়। কোনো পেচেণ্টক যদি আমি 5 বা 6 ক্ৰিয়েটিনিনটো ডায়েলিচিছ কৰিব লগা পৰে, এনেকুৱা বহু পেচেণ্ট থাকে যাক আমি 10-12 ক্ৰিয়েটিনিনটো ডায়েলিচিছ নকৰাকৈ অকল দৰৱতে আৰু লাইফষ্টাইলত চেঞ্জতে মেইনটেইন কৰি ৰাখিব পাৰোঁ। সেইটো প্ৰতিজন পেচেণ্টৰ ক্ষেত্ৰত আমি ইণ্ডিভিজুৱেলাইজ বুলি কওঁ, প্ৰতিজন মানুহৰ ব্যক্তিগত শৰীৰৰ গঠন আৰু তাৰ ওপৰত এইটো বহুতখিনি ডিপেণ্ড কৰে। গতিকে মোৰ ক্ৰিয়েটিনিনটো 6 হৈ গ'ল 8 হ'লেই মোৰ ডায়েলিচিছ কৰিব লাগিব, তেনেকুৱা ধৰণৰ কোনো কথা নাথাকে। এতিয়া দ্বিতীয় প্ৰশ্নটো, এনেকুৱা কিবা দৰৱ আছে নেকি বা এনেকুৱা কিবা আমি উপায় আছে নেকি যোনটোত আমি ক্ৰিয়েটিনিন কমাব পাৰোঁ? হয়, তেনেকুৱা কিবা হয়তো আছে, কিন্তু ক্ৰিয়েটিনিন কমোৱা মানে যে কিডনীটো ভাল কাম কৰিছে তেনেকুৱা কেতিয়াবা নুবুজাবও পাৰে। এতিয়া ধৰি লওক এনেকুৱা এটা পৰ্যায় আহিলে য'ত আপোনাৰ ডক্টৰে, ট্ৰিটিং ডক্টৰে আপোনাক ডায়েলিচিছ কৰাৰ আপোনাক এটা পৰামৰ্শ দিছে, তেতিয়া প্ৰথম প্ৰশ্নটো যে আহে যে ডায়েলিচিছ কৰালে কি কৰাই থাকিব লাগিব নেকি। বহু ক্ষেত্ৰত তেনেকুৱা নহ'বও পাৰে। আমি আগতে এবাৰ পাতিছিলোঁ, আপোনালোকৰ মনত আছে চাগে নিশ্চয়, যে আমি কিছু থাকে একিউট কিডনী ডিজিজ বুলি, এনেকুৱা বহুত পেচেণ্ট থাকে যাৰ একিউট কিডনী ডিজিজ হয়, কিডনীটো হঠাতে অলপ বিকল হয়। তেনেক্ষেত্ৰত ডায়েলিচিছ কৰাৰ পাছতো 8-6টা ডায়েলিচিছ কৰাৰ পাছত বহুত পেচেণ্ট এনেকুৱা আছে যাক ডায়েলিচিছ ফ্ৰী জীৱন, একদম নৰ্মেলি এটা কিডনী লৈ তেওঁলোকে জীৱনটো পাৰ কৰে। কিন্তু ক্ৰনিক কিডনী ডিজিজৰ ক্ষেত্ৰত যদি এবাৰ ডায়েলিচিছ ষ্টাৰ্ট হয়, আমি যেতিয়া কিডনীটোৱে লেছ দেন 10 বা 15% কাম কৰি থাকে, তেতিয়াহে আমি ডায়েলিচিছ এডভাইচ কৰোঁ। সেই ক্ষেত্ৰত মোৰ অফেন ডেনত তেওঁ ডায়েলিচিছটো কৰি থাকিব লাগিব। সপ্তাহত কেতিয়াবা আমি 2 বাৰ কৰোঁ, হয়তো 3 বাৰ কৰোঁ। ডায়েলিচিছ বন্ধ কৰিবপৰা যাবনে? হয়, এটাই অপশ্যন থাকে ডায়েলিচিছ বন্ধ কৰাৰ, যদি আমি কিডনী ট্ৰান্সপ্লাণ্ট, সেই বিষয়ে আমি পাছত পাতিম, পাছৰ ভিডিঅ'বিলাকৰ লৈ, এইটো এটা অপশ্যন থাকে। আৰু এটা কথা হ'ল, ডায়েলিচিছত থকাৰ পাছত মানুহ এজনে সম্পূৰ্ণ সুস্থ জীৱন যাপন কৰিব পাৰেনে? নিশ্চয় পাৰে। ডায়েলিচিছৰ পেচেণ্ট, ডায়েলিচিছ কৰি থকা বহু ৰোগী আছে যোনে নিজৰ দৈনন্দিন কাম কাজ কৰি আছে, তেওঁ স্কুল কলেজ গৈ অফিচৰ কাম কৰি থকা বহুত পেচেণ্টে আমাৰ ওচৰত ডায়েলিচিছত নিজে গাড়ী চলাই আহে। যদিহে ডায়েলিচিছ সম্পূৰ্ণ যি ধৰণে ডিচিপ্লিন, মই তিনিটা ডিৰ কথা কৈছিলোঁ, সেইখিনি মেইনটেইন কৰে, তেতিয়াহ'লে সম্পূৰ্ণ সুস্থ জীৱন যাপন কৰিব পাৰে। আৰু শেষৰ কথাটো যে ডায়েলিচিছ কৰি থকা মানুহ এজন বেছিদিন জীয়াই নাথাকে নেকি, ঠিক তেনেকুৱা নহয়। এনেকুৱা বহু পেচেণ্ট আছে, মই লংগেষ্ট যোনজন পাইছোঁ তেওঁ অলমষ্ট 14 বছৰ দিন ডায়েলিচিছত আছে, এতিয়াও সুস্থ হৈ আছে। প্ৰতিজন পেচেণ্ট তেনেকুৱা হয়তো ইমান ফৰ্চুনেট নহ'ব পাৰে, কিন্তু যদি
সঠিক ধৰণে কৰা হয় নীতি নিয়মৰ মাজত কৰা হয় আৰু দৰৱ পানী ভালদৰে খাই থাকে তেতিয়াহ'লে বাকী বহুত ৰোগতকৈ ডায়েলিছিছ থকা পেচেণ্টবিলাক সম্পূৰ্ণ সুস্থ হৈ থাকে ইয়াৰ পাছৰ আমি বহুত কথা পাতিবলগীয়া আছে যেনেকৈ ডায়েলিছিছত যদি মোৰ কৰিবলৈ মন নাই তাৰ বিকল্প কি আছে আমি দৰৱতেই কিডনী অসুখবিলাক ট্ৰিটমেণ্ট কৰিব পাৰোঁ নেকি ষ্টেজ ফাইভ চিকিডি হ'লে ডায়েলিছিছ নকৰাকৈ আৰু কি কি বিকল্প আছে সেইবিলাক কথা লৈ আমি কথা পাতিম তাৰ লগতে ডায়েলিছিছ পদ্ধতিনো কি কিয় আমাৰ কাৰণে ইমান ভয় কৰিবলগীয়া বহুতে মানুহে ভয় কৰে সেইখিনি কথা লৈ আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত কথা পাতিম তেতিয়ালৈকে সুস্থ থাকক নিজৰ যত্ন লওক ধন্যবাদ This is HCBN, caring for you 360 by 365.